guys, good morning. Aru hokolu ke mor channel lo swagatam janaisu aru ifale rati par rati pa kam start hoi gol mane mor students bura karone dhuniya ke school banai asu ak phale ghor ak phale mane baranda tuke okoman boholai kine banai asu so ya sabo pare এইকেইটা ইটা মই চাফা কৰিলোঁ এয়া পানীত ডুবাই থৈছোঁ কেইটামান দুটা ইটা আৰু আৰু এইফালে আমাৰ মায়ে গছ পুলি ৰুই আছে বোলে চৰকাৰে দিছে গছ নাম নাজানো দেই কিন্তু মাও নাজানে নাম আৰু এয়া গছ পুলি ৰুই আছে মায়ে আপোনালোকে কমেণ্ট কৰি জনাবচোন কি গছ হয় নাম নাজানো দুজোপা ৰুইছে হয়তো মানে ফটো মাৰিব লাগিব যে ফটো মাৰি কিনে আপলোড কৰিব লাগে বোলে অমৃত বিকশা আন্দোলন নে কি তাতে আপলোড কৰিব লাগিব ফাইনেলি আমাৰ কাম কৰা হৈ গ'ল মানে কাম কৰা মিনছ মোৰ হৈ গ'ল কাম কৰা বাট মা পাপাৰ নাই হোৱা মই আহিছোঁ এতিয়া এলোভেৰা কাটিবলৈ আৰু আমাৰ বি জলকীয়া এইবোৰ ভোট জলকীয়াবোৰ ফিনিছড হৈ গ'ল নাই ক'ৰবাত এটা দুটা আছে আৰু এফালে ইয়াত আছে খালি দেই ইয়াত এইকেইটা আছে ধুনীয়াকৈ লাগি আছে আৰু এতিয়া যাওঁ মই অমিতা ধুনীয়াকৈ লাগি আছে অ' অকণমানি অমিতা গছজোপাত ইমান ধুনীয়াকৈ লাগি আছে এইটো পকা নাই পকিব আৰু দুটা লাগি আছে এটা সেইদিনাখন মায়ে চিঙি খুৱাইছিলে বাৰু পকা এতিয়া মই লৈ লওঁ এল'ভেৰা দুটাটোৱে জুৰি যাব ইমান একদম শকত শকত হৈ আছে দেই ইয়াত বহুত পুলি আছে অকণমানি অকণমানি পুলি ধুনীয়াকৈ লগাই ল'লোঁ এতিয়া লগাই অকণমান টাইম থ'ম তাৰপাছত Five hours later. নীলা নীলা হয়
Everybody.